যদি কিবা এটা বস্তু সমগ্র সত্তা উজাৰি আপুনি বিচাৰিছে, তেনেহলে এদিন নহয় এদিন আপুনি সেই বস্তুটো পাবই। হাই গাইজ, মই প্ৰীতম, মেনেজিং ডাইৰেক্টৰ অফ গাড়ী কেয়াৰ। আমাৰ মনত, সকলোৰে মনত এটা প্ৰশ্ন সদায় থাকি চাগে যে আমি লাইফত যিটো বস্তু বিচাৰোঁ সেইটো এচিভ কেনেকৈ কৰিম। এতিয়া বৰ্তমান চাকৰি বিচৰাত সকলো ব্যস্ত হৈ আছে, কিন্তু বহুতে কয় যে চাকৰি কপালত থাকিব লাগিব তেতিয়াহে পোৱা হয়। কিছুমানে কয় যে নাই, কষ্ট কৰিলেহে পোৱা হয়। বহুতৰ সপোন থাকে যে মই পুলিচেই হ'ম ডাঙৰ হৈ, বহুতৰ সপোন থাকে যে মই ইঞ্জিনিয়াৰ হ'ম, মই ডক্টৰ হ'ম, মই এজন টিচাৰেই হ'ম। আৰু বহুত এনেকুৱা ছেগমেণ্ট আছে যিবিলাকৰ বহুত ডাঙৰ ডাঙৰ সপোন আছে যে মই ডাঙৰ হৈ এইটো পোষ্টতহে চাকৰি কৰিম, এইটো মোৰ সপোন এটা। কিন্তু যেতিয়াই আমি ডাঙৰ হৈ আহোঁ, ডাঙৰ হৈ অহাৰ লগে লগে সেই সপোনবিলাক মৰহিবলৈ আৰম্ভ কৰে, আৰু আমি লাষ্টত গৈ থৈ যিটো বিচাৰোঁ সেইটোতো নাপাওঁৱেই, তাৰ সমকক্ষ কিবা এটাও নাপাওঁ। আৰু আমি লাষ্টত গৈ কপালক দুখ দিয়া আৰম্ভ কৰোঁ। কিন্তু মনত ৰাখিব, যিখিনি মানুহে কিবা এটা বস্তু নোপোৱাৰ বাবে কপালক দুখ দিয়া আৰম্ভ কৰিছে, সেই মানুহখিনিক কপালে কেতিয়াও লগ নিদিয়ে। ভাগ্যই সেইসকলকহে লগ দিয়ে, ভাগ্য সেইসকলৰহে ভাল হয় যিসকলে কষ্ট কৰিব পাৰে, যিসকলে পৰিশ্ৰম কৰিব পাৰে। আজি মই আপোনালোকলৈ আৰু এটা সৰু ষ্টৰী লৈ আহিছোঁ। এই ষ্টৰীটো হয়তো আপোনালোকে বহুতবাৰ শুনিছে, এইটো সৰুৰ পৰা শুনি আহিছে। যেতিয়া অৰ্জুনে ধনুকাৰ চলাবলৈ গৈছিল, তেতিয়া গুৰুজনাই তেখেতক এজোপা গছৰ ওচৰলৈ লৈ গৈছিল। তেওঁৰ লগতে তেওঁৰ যিমানখিনি লগত লগৰীয়া আছিল গোটেইখিনিকে লৈ গৈছিল, আৰু লৈ পেলাই তেওঁ কি কৰিছিল, হাতত ধনুকাৰ দিছিল আৰু এজোপা গছত এটা ভাটৌ চৰাই ৰাখিছিল আৰু প্ৰত্যেককে সুধিছিল যে তুমি তাত কি কি দেখিছা। সকলোৱে কৈছিল যে মই ভাটৌজনী দেখিছোঁ। তেওঁ সুধিছিল যে আৰু কি কি দেখিছা। বাকীবোৰে কৈছিল যে মই গছ দেখিছোঁ, গছৰ পাত দেখিছোঁ। কোনোবাই কৈছিল মই গছৰ ডাল দেখিছোঁ, আকাশ দেখিছোঁ, বহুত দূৰলৈ খেতিপথাৰ দেখিছোঁ, পাহাৰ পৰ্বত সকলো দেখিছোঁ। কিন্তু গুৰুজনাই কি কৰিছিলে, সকলোকে ধনুকাৰসমূহ সামৰি থ'বলৈ কৈছিল আৰু লাষ্টত অৰ্জুনক সুধিছিল যে তুমি কি দেখিছা। অৰ্জুনে কৈছিল মই চৰাইটোৰ অকল ডিঙিটো দেখিছোঁ। তাৰপিছত আকৌ সুধিছিল যে তুমি কি দেখিছা, মই চৰাইটোৰ অকল ডিঙিটোৰ ওপৰতহে দেখিছোঁ। আকৌ এবাৰ সুধিছিল যে আৰু কি দেখিছা, সেইবাৰো উত্তৰ আহিছিল যে মই চৰাইটোৰ অকল ডিঙিটোৰ ওপৰতহে দেখিছিলোঁ। আৰু তাৰপিছতে গুৰুজনাই তেওঁক নিৰ্দেশ দিছিল যে ঠিক আছে, তুমি এতিয়া কাঁড় চলাব পাৰা। আৰু তাৰপাছত যেতিয়া অৰ্জুনে ধনুকাঁড় চলাইছিল, সেই কাঁড়ডাল গৈ চৰাইটোৰ মূৰতে লাগিছিল। আপোনালোকে জানেনে অৰ্জুন কিয় সফল হৈছিল তাত? কাৰণ তেওঁৰ লক্ষ্য আছিল সেই চৰাইজনীৰ মূৰটো, একমাত্ৰ মূৰটো। তেওঁৰ লক্ষ্য আছিল যে তেওঁৰ কাঁড়ডালে গৈ যাতে চৰাইজনীৰ মূৰত আঘাত কৰিব পাৰে। আৰু বাকীখিনিয়ে তেওঁৰ লক্ষ্যটোক লৈ আৰু বহুত কিবা কিবি দেখিছিল। তেওঁলোকৰ লক্ষ্য ঠিকেই আছিল, চৰাইজনীৰ মূৰটো, কিন্তু লক্ষ্য চৰাইজনীৰ মূৰটো হোৱাৰ পাছতো তেওঁলোকে গছপাত দেখি পাইছিল, আকাশ দেখিছিল, গছৰ ডাল দেখিছিল, পিছফালে পাহাৰ পৰ্বত দেখিছিল, আৰু সেইবাবে তেওঁলোকে তাত সফল হ'ব পৰা নাছিল। কিন্তু অৰ্জুনে অকল চৰাইজনীৰ মূৰটোৱে দেখি আছিল। তেওঁ দেখি পাবৰ বাবে বহুত বস্তু আছিল, একেডোখৰ জেগাৰ পৰা সুধিছিল, কিন্তু বাৰে প্ৰতি সোধাৰ পিছতো তেওঁ এটাই কৈছিল যে মই চৰাইজনীৰ মূৰটোৱে দেখি আছোঁ। আপোনালোকে লাইফত ছাকচেছ এচিভ কৰিবৰ বাবে বেলেগ কোনো ধৰণৰ ছেমিনাৰ এটেণ্ড কৰাৰ দৰকাৰ নাই, বহুত ডাঙৰ ডাঙৰ নলেজ লোৱাৰ দৰকাৰ নাই। এই সৰু সৰু কাহিনীবিলাক যদি আপোনালোকে গুৰুত্ব সহকাৰে বুজিবলৈ চেষ্টা কৰে, তেনেহ'লে এই সৰু সৰু কাহিনীবোৰৰ মাজত সোমাই আছে আমাৰ জীৱনৰ সফলতাৰ কিছুমান এনেকুৱা ৰহস্য যিবিলাক আমি বিচাৰি ফুৰিছোঁ। আপোনালোকে যদিহে ভাবিছে যে মই এই চাকৰিটোহে কৰিম বা মই এই কামটোহে কৰিম, তেনেহ'লে আপোনালোকে সেইটোক একমাত্ৰ লক্ষ্য হিচাপে লওক। যদিহে কিবা কাৰণত আপোনালোকৰ লক্ষ্য ভ্ৰষ্ট হৈছে, আপোনালোকে সেই লক্ষ্যটোত গৈ থাকোঁতে ওচৰে পাজৰে আৰু বহুত কিবা কিবি কাম দেখি গৈছে, বহুত কিবা কিবি ৰাস্তা দেখি গৈছে, বেলেগ ক'ৰবাত যাব মন গৈছে, তেনেহ'লে মনত পেলাব, আপোনালোকে কেতিয়াও ছাকচেছ হ'ব নোৱাৰে। আপোনালোকে এজন এজন অৰ্জুন হ'ব লাগিব, তেতিয়াহে আপোনালোকে আপোনালোকৰ লক্ষ্যত উপনীত হ'ব পাৰিব। আপোনালোকে আপোনালোকৰ লক্ষ্যটোক বাদ দি একোৱে দেখি পাব নালাগিব। কোনোবাই যদি ভাবিছে যে মই ভাল ৰিজাল্ট কৰিম, সি তাৰ বাহিৰে একো দেখি পাব নালাগিব।
কোনো কাৰণত একো দেখি পাব নালাগিব। কোনোবাই যদি ভাবিছে যে মই অ' এন জি চিত হে জব কৰিম, তেনেহ'লে তাৰ বাহিৰে সি একো দেখি পাব নালাগিব। কোনোবাই যদি ভাবিছে যে মই পুলিচতহে চাকৰি পাৰিম, তাৰ বাহিৰে বেলেগ একো দেখিব নালাগিব। কোনোবাই যদি ভাবিছে যে মই বিজনেছ অ'নাৰহে হ'ম, তেনেহ'লে তাৰ বাহিৰে কোনো কাৰণত বেলেগ একোৱে দেখি পাব নালাগিব। লাগিলে এবছৰ লাগক, দুবছৰ লাগক, তিনিবছৰ লাগক, লাগিলে চাৰিবছৰ লাগি যাওক, একাদিক্ৰমে যদি একেৰাহে নিৰন্তৰভাৱে যদি কোনোবা এটা কামত চেষ্টা কৰি থকা হয়, তেনেহ'লে এদিন নহয় এদিন সেই কামটো আপোনালোকৰ হাতত সফল হ'বই। মাত্ৰ মনত ৰাখিব, যিটো আপোনালোকে আপোনালোকৰ জীৱনৰ লক্ষ্য হিচাপে লৈছে, সেই লক্ষ্যটোৰ দিশত আগুৱাই যাওঁতে বহুত বাধা আহিব, বহুত সমস্যা আহিব, বহুত বাধাৰ ৱাল আহিব, বহুত ৰাস্তা দেখা পাব আপোনালোকে, সোঁৱে বাওঁৱে ওচৰে পাজৰে বহুত কিবা কিবি দেখা পাব। কিন্তু যদিহে আপোনালোকে অকণমানো ভুল কৰিলে, আপোনালোকে আপোনালোকৰ ৰাস্তাটো যদি সলনি কৰি দিয়ে অলপ সময়ৰ বাবে হ'লেও, কেতিয়াও আপোনালোকে জীৱনৰ সেইটো লক্ষ্যত গৈ উপনীত হ'ব নোৱাৰিগৈ যিটো আপোনাৰ সপোন আছিল। যিটো কাম আপোনালোকে কৰিব বিচাৰিছে তাৰ প্ৰিপেৰেশ্যন কৰা আৰম্ভ কৰক। যদি আপোনাৰ সপোন হৈ আছে যে আপুনি এজন পুলিচ কৰ্মচাৰী হিচাপে নিজকে চিনাকি দিব বিচাৰিছে, পুলিচৰ ইউনিফৰ্মযোৰ পিন্ধাৰ যদি আপোনাৰ হাবিয়াস আছে, হেঁপাহ আছে, তেনেহ'লে আপুনি জানিবলৈ চেষ্টা কৰক যে এজন পুলিচ হ'বৰ বাবে কোনখিনি অৰ্হতাৰ প্ৰয়োজন হয়, কিমান দৌৰিব লাগিব, কিমান জঁপিয়াব লাগিব, কিমান শকত হ'ব লাগিব, কিমান ৱেট থাকিব লাগিব, কি কি পঢ়িব লাগিব। আৰু যদি আপুনি ইণ্টাৰভিউ দিয়াৰ কেইদিনমানৰ আগৰ পৰা চেষ্টা কৰে, তেনেহ'লে আপুনি ফেইল হোৱাটো 99.9% খাটাং। তাৰ বাবে আপুনি বছৰৰ আগৰ পৰা প্ৰেক্টিচ কৰিব লাগিব। আপুনি যদি সপোন দেখিছে যে আপুনি এজন নিষ্ঠাৱান কৰ্মচাৰী হোৱাৰ, তেনেহ'লে আপুনি তাৰ বাবে আগৰ পৰাই চেষ্টা কৰিব লাগিব, আপুনি আগৰ পৰাই দৌৰা আৰম্ভ কৰিব লাগিব, আপুনি এবছৰ দুবছৰ আগৰ পৰা দৌৰা আৰম্ভ কৰিব লাগিব। আপোনাৰ হাতৰ মুঠিত সকলো থাকিব লাগিব যে আপুনি কিমান দৌৰিব লাগিব, কিমান জঁপিয়াব লাগিব, কিমান পঢ়িব লাগিব। যদি আপুনি বিচাৰিছে যে আপুনি এজন বিজনেছ অ'নাৰ হ'ব বিচাৰে, এজন বিজনেছমেন হ'ব বিচাৰে, তেনেহ'লে আপুনি বিজনেছৰ বিষয়ে প্ৰথমতে শিকিব লাগিব, কৰা আৰম্ভ কৰিব লাগিব। এদিন নহয় দুদিন নহয় বছৰ বছৰ কৰিব লাগিব, ইটোৰ পিছত সিটো ফেইলিয়াৰ আহি যাব, কিন্তু তাৰ পাছতো আপোনালোকে আকৌ কৰি যাব লাগিব। তেতিয়াহে আপোনালোকে আপোনালোকৰ সপোনবোৰ পূৰ কৰিব পাৰিব। পৃথিৱীত আজিলৈকে এনেকুৱা কোনো এজন বিজনেছমেন নাই, কোনো এজন ছাকচেছফুল পাৰ্চন নাই যিসকলে একেবাৰতে নিজৰ জীৱনৰ সকলোবিলাক পাই থৈছে। এনেকুৱা কোনো এজন ব্যক্তি নাই যিসকলে একেবাৰতে ছাকচেছ এচিভ কৰি থৈছে। এনেকুৱা কোনো এজন ব্যক্তি নাই যিসকলে অকণমান চেষ্টা কৰিয়ে নিজৰ জীৱনত সফলতা অৰ্জন কৰিছে, নিজৰ সপোনবোৰ পূৰ কৰিছে। সকলোৱে কষ্ট কৰিছে, সকলোৱে একমাত্ৰ লক্ষ্যটোৰ বাহিৰে বেলেগ একোৱেই দেখি পোৱা নাই, সেইবাবেহে তেওঁলোকে আজি তেওঁলোকৰ নামবোৰ পৃথিৱীবাসীৰ মুখত ৰখাবলৈ সক্ষম হৈছে। পৃথিৱী বিখ্যাত কোম্পানী এপল, ফেচবুক, আলিবাবা, এইবিলাকৰ CEOবিলাকেও বহুত কষ্ট কৰিবলগীয়া হৈছিল, তেওঁলোকৰ লাইফতো বহুত বাধা আহি গৈছিল, কিন্তু সেই বাধাবিলাকক তেওঁলোকে মন নিদিছিল। তেওঁলোকে একমাত্ৰ নিজৰ লক্ষ্যত লাগি থকা বাবেই তেওঁলোকে আজি এই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। ক্ৰিকেটৰ জগতৰ এজন মহাৰথী মহেন্দ্ৰ সিং ধোনী আজি সকলোৰে হৃদয়ত বিৰাজমান। হয়তো বহুতে তেওঁৰ ষ্টৰী চিনি পায়, বহুতে হয়তো তেওঁক জানে, বহুতে হয়তো তেওঁৰ ষ্টৰীটো খুব ভালকৈ জানে। সৰুৰ পৰাই তেওঁ ক্ৰিকেটাৰ হোৱাৰ ৰাপ পুহি ৰাখিছিল, সৰুৰ পৰাই তেওঁ কষ্ট কৰিছিল এজন ক্ৰিকেটাৰ হ'বৰ বাবে, তেওঁৰ সপোন আছিল। বহুত ষ্ট্ৰাগল কৰিব লগা হৈছিল লাইফত, তাৰ পাছত গৈ পেলাই তেওঁ এজন ক্ৰিকেটাৰ হৈছিল, তেওঁ ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক হিচাপে নিজকে চিনাকি দিব পাৰিছিল। কিন্তু এইখিনি কৰিবলৈ যোৱাৰ মাজত যদি তেওঁ কিবা কাৰণত হ'লেও লক্ষ্যভ্ৰষ্ট হ'লহেঁতেন, তেওঁৰ লক্ষ্যটোৰ ফালে আগবাঢ়ি যাওঁতে যিমান সমস্যা আহিছিল, যিমান বাধা আহিছিল, এক মুহূৰ্তৰ বাবেও যদি তেওঁ বিচলিত হৈ গ'লহেঁতেন, তেওঁ আঁতৰি গ'লহেঁতেন, হয়তো আজি আমি মহেন্দ্ৰ সিং ধোনীক চিনি নাপালোহেঁতেন। ভিডিঅ'টোৰ শেষত মই আপোনালোকক ইমানেই ক'বলৈ বিচাৰিম যে আপোনালোকে যিটো ভাবিছে, যিটো হ'ম বুলি ভাবিছে, যিটো কৰিম বুলি ভাবিছে, সেইটোক জীৱনৰ একমাত্ৰ লক্ষ্য হিচাপে লওক আৰু অকল সেইটোত ফ'কাছ কৰক। আপোনাৰ সোঁৱে বাওঁৱে পিছফালে আগফালে কি আছে আপোনাৰ জনাৰ কোনো প্ৰয়োজন নাই। বাধা সকলোৰে আহে, সমস্যা সকলোৰে আহে, কিন্তু মনত ৰাখিব, সমস্যাৰ সময়ত যিজনে কান্দে তেওঁক পৃথিৱীয়ে পাহৰি যায়, কিন্তু সমস্যাৰ সময়ত যিজনে সাহসেৰে থিয় দি থাকিব পাৰে, সমস্যাৰ সময়তো যিজনে
নিজৰ লক্ষ্যৰ ফালে আগবঢ়াৰ সাহস কৰিব পাৰে সেইজনেহে পৃথিৱীত ৰেকৰ্ড বনাব পাৰে। যিটো হ'ব বিচাৰিছে সেইটোৰ বাবে নিৰন্তৰভাৱে চেষ্টা কৰি যাওক, এদিন নহয় এদিন আপুনি তাত সফল হ'বই। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ল'লোঁ। তেতিয়ালৈকে চাই থাকক পি এছ এছপাইৰিং ফিল্মছ, আৰু ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।